ମରୁଡ଼ି ଅଞ୍ଚଳ ହିସାବରେ ରାଜ୍ୟ ସରକାର ଘୋଷଣା କଲେ ନାହିଁ ଚଳିତ ବର୍ଷ ମଧ୍ୟ ପଶ୍ଚିମ ଓଡ଼ିଶାର ବରଗଡ଼ ଜିଲ୍ଲା ସମ୍ବଲପୁର ଜିଲ୍ଲା ଅଞ୍ଚଳରେ ଏବଂ ବିଶେଷ କରିକିରି ପଦ୍ମପୁର ଅଞ୍ଚଳରେ ଆଜି ମରୁଡ଼ି ହୋଇଥିବା କାରଣରୁ ଆଜି ପ୍ରଧାନମନ୍ତ୍ରୀ ଫସଲ ବୀମା ଯୋଜନା ମଧ୍ୟ ଆଜି ଚାଷୀ ପାଇବା ପାଇଁ ଏପର୍ଯ୍ୟନ୍ତ ଅପେକ୍ଷା କରିଛି କିନ୍ତୁ ଆଜି ରାଜ୍ୟ ସରକାର ତାର ତାଲିକା ଆଜି ଦେଲେ ନାହିଁ ଏବଂ ଇନ୍ପୁଟ ସବସିଡ଼ି ଯେଉଁଟା ଗତବର୍ଷରୁ ପାଇବା କଥା ତାହା ମଧ୍ୟ ରାଜ୍ୟ ସରକାର ଘୋଷଣା କରିଲା ନାହିଁ ଗୋଟିଏ ପଟେ ରାଜ୍ୟ ସରକାର ସବୁବେଳେ କହୁଛନ୍ତି ଯେ ମୁଁ ଚାଷୀମାନଙ୍କ ସହିତ ଅଛି ଏବଂ ଦୁଇ ହଜାର ଷୋହଳ ସତର ମସିହାରେ ଯେତେବେଳେ ଧାନର ଅଭାବ ବିକ୍ରି ଯେତେବେଳେ ବଢ଼ିଥିଲା ସେତେବେଳେ ସେ ଆପଣଙ୍କର ବରଗଡ଼ ଜିଲ୍ଲାର ସହଲାରେ କହିଥିଲେ ମୁଁ କୁଇଣ୍ଟାଲ ପ୍ରତି ଶହେ ଟଙ୍କା ବନସ ଆକାରରେ ଦେବି ବୋଲି ଘୋଷଣା ସର୍ବସ୍ୱ ଏ ମାନ୍ୟବର ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କର ରାଜ୍ୟ ସରକାରଙ୍କର ଆଜି ସେ ଶହେ ଟଙ୍କା ପର କୁଇଣ୍ଟାଲରେ ବନସ କୁଆଡ଼େ ଗଲା তাৰ সৈত এবে মধ্য ইনপুট চবচিডি দাবাই মানৱৰ মুখ্যমন্ত্ৰী দুইশ কোটি টকা দাবী কোৱা ঘোষণা কৰি নিৰ্বাচন সৰ্বস্ব যেতিয়া উপ নিৰ্চন আছিলে শেটা বনছ দেলৈ নাই বৰ্তমান দুইশ কোটি টকা দেৰি সি ইনপুট চবচিডি ঘোষণা কৰি ইয়ে হে কেৱল পদ্মপুৰ উপ নিৰ্্বাচনৰে নিৰ্বাচন কোনো জিতিবা ধূবাড় ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଭୋଟ ବ୍ୟାଙ୍କ ତିଆରି କରିବା ନାଁରେ ଆଜି ନବୀନ ବାବୁ ମିଛ କହୁଛନ୍ତି ଏବଂ ତାହା ସହିତ ଆପଣଙ୍କର ଦେଖନ୍ତୁ ଅନେକ ଘଟଣା ମଧ୍ୟ ଘଟିଛି ଯେଉଁଥିରେକି ବର୍ଷକୁ ଧାନ କିଣାରୁ ମିଲିଂ ଯାଏ ଯେଉଁ ମିଲର ମାନଙ୍କର ଏବଂ ସରକାରଙ୍କର କିଛି ଅଧିକାରୀ ମାନଙ୍କର ରାଜନେତା ମାନଙ୍କର ଯେଉଁ ହାତ ଚିକଣ ହେଉଛି ପାଖାପାଖି ବର୍ଷକୁ ତିନି ହଜାର କୋଟିର ଗୋଟିଏ ଘଟଣା ହେଉଛି ଯେଉଁଥିରେ କି ଆପଣଙ୍କର ଯେଉଁ ଆପଣଙ୍କର ଧାନ ଯେଉଁଠି ରାଇସ୍ ମିଲ୍ ପାଖକୁ ଯାଉଛି ସେଥିରେ ଅନେକ ପ୍ରକାରର ଆପଣଙ୍କର ଘଟଣା ଘଟୁଛି ଗୋଟେ ତ ଧାନ କିଣିଲା ବେଳେ କଟନୀ ଛଟଣି ଅଛି ଅଖା ପଇସା ସୁତୁଲି ପଇସା ସେଥିରେ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଚାଷୀ ପାଉନାହିଁ ଯେଉଁ ଧାନ ଦିଆଗଲା ଆପଣଙ୍କର ମିଲର ପାଖରେ ଆସିଲା ବେଳକୁ ଆପଣଙ୍କର ଅଠଷଠି କିଲୋ ଚାଉଳ ଆସୁଛି କିନ୍ତୁ ବାକି ଯେଉଁ ରହିଗଲା ଆପଣଙ୍କର ଖୁଦ ଯେଉଁ ରହିଗଲା ଭଙ୍ଗା ଚାଉଳ ତା ସାଙ୍ଗରେ ରହିଗଲା ଆପଣଙ୍କର ରାଇସ୍ ବ୍ରାଣ୍ଡ ଯେଉଁ ଆପଣଙ୍କର ଏ ଯେଉଁ କୁଣ୍ଡା କୁଣ୍ଡା ଏ କୁଣ୍ଡା ଯେଉଁଥିରେ ରାଇସ୍ ବ୍ରାଣ୍ଡ ଅଏଲ୍ ପ୍ରଡ଼କ୍ସନ୍ ହେଉଛି এতিয়া পাখা পাখি তিৰিছ কিলোৰ এখা পাখি তিনিশ টকাৰ আপোনালোকৰ গোটেই কুইণ্টালে আছিল পাৰো নহয় চৰকাৰ গ্ৰহণ কলে নাই সম্পূৰ্ণ ভাৱে চাছী পাখক তাৰ পইচা ৰিটৰ্ণ কলা নাই সেই দৃষ্টিকোণৰ এই যি হাজাৰ কোটি টকাৰ ঘোটালা হ'ল ଏବଂ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଆଜି ପ୍ରଧାନମନ୍ତ୍ରୀ ଫସଲ ବୀମା ପାଇବା ପାଇଁ ମଧ୍ୟ ତାଲିକା କରିପାର ନାହିଁ ରାଜ୍ୟ ସରକାର ସେ ଦୃଷ୍ଟିକୋଣରୁ ଆମର ଆଜି ଦାବି ଅଛି ଯେ ଏକ ମସନ୍ ଆକାରରେ ରାଜ୍ୟ ସରକାର ଏଠି ରାଜି ହୁଅନ୍ତୁ ଆଲୋଚନା କରିବା ପାଇଁ ମାନ୍ୟବର ବାଚସ୍ପତି ପାଖରେ ଆମେ ଦାବି କରିଛୁ ଯେ ଏହାକୁ ରୁଲ୍ରେ ଅଛି ଆପଣଙ୍କର ଶହେ ଦୁଇଶହ

সবু কারবার চালে কী হো না সরকার নিজের ধান সংগ্রহ করা আরম্ভ আর করি চাউল কিভাবে ভাবে সে গ্রহণ করবে এবং ছাড়বে বড়কা চাউল এফসিআই কু কমি দেবে এ কথা সব ম্যানেজমেন্ট বাবদে সমস্ত সিষ্টমেটিকা এ কথা রাজ্য সরকার পাখে তার গোটে কি না আজিক রুলস সে দেখেবে সে মিঠ কথা কৌচ এফসিআই গোদাম কেইকি চাউল নেব না সে এফসিআই গোদাম গোদাম সে কেছেন না চিষ্টমেটিকালি যায় তাৰ পাছত সেই দৃষ্টিকোণ ৰাজ্য চৰকাৰ যেতিয়া নিজৰ ত্ৰুটি বা দোষ বাৰু নিজে দোষক ত্ৰুটি কু ঘণ্ট ঘোড়পাই এফ চি আই চাউল নেও নাই বুলি ইয়ে গোটেই কেৱল মানে ফম্পা মাঠিয়াৰ আজ কৰুক্ত এই মিছ কথা ক'ত এম এছ পি বৃদ্ধি কেন্দ্ৰ চৰকাৰ প্ৰতীব কৰ আঠ বৰ্ষ প্ৰতীবৰ্ষেটাৰ ওৰ্ধটংা লেখা মানে বৃদ্ধি কৰি চালিচি আপোনাৰ দেখন্ত দুই হাজাৰ চিৰি আজি সৰ্বনিম সূল্য মানে ধানৰ আপোনাৰ অভাৱ বাৰু বাৰশ তেৰশ টকাৰ আজি চাছী বী কৰিবলৈ বাধ্য হ'ব কৃত্ৰিম অভাৱ কৰি দিয়া হ'ব মিলৰ মান সৈতে আপোনাৰ যোন মানে দলাল অতি ৰাজ্য চৰকাৰ অধিকাৰী মানৰ সৈতে ইয়ে গোটেই চলাচুতা চলিছে যিৰে আজি চাছি বাধ্য হ'ব বাৰ তেৰশ টকাৰ আৰে দুই হাজাৰ চাৰিশ টকা যে প্ৰথমে চৰকাৰ দৌ এব ধান নে তাহ'লে আমি জানিব প্ৰকৃতৰ চাছীৰ পৰা ৰাজ্য চৰকাৰ এই দৰদ তাই ৰখিছো তাই ন্যায়পূৰ্ণ ভাৱেৰে কাম কৰো এণু যি সাতশ টকা ছাছী মানে লছ কৰি ৰাজ্য চৰকাৰ কৰি পাৰ নাহান বৃদ্ধি কথা সেই কথা কৌচোন সৰ্বনিম্ন সহায়ক মূল্য সেই কথা তাৰ যথাৰ্থ তাৰ তথ্য সৈতে কেন্দ্ৰ চৰকাৰে দাবী ৰখু নহয় খালি কৈদে হু নাই এই কথা দাবী ৰখিবৰকাৰ এ কথা কু কেন্দ্র সরকার পাখানে যেত বেড়ে চিঠি গলা। কেন্দ্র সরকার সে কথা কু যে তুমি তার বাস্তব ঠিক ভাবে অনুধান করি উপযুক্ত তথ্য আমি দিও তাহলে নিশ্চিত ভাবে বিচারক নেব দে প্রধানমন্ত্রী দেখা দেবাটা কন বড় কথা কিছু না যদি তথ্য নালি হাতের আমি যা তাহলে কোন আমি যাই বা সে পৌঁছি যা ৰাজ্য চৰকাৰ ৰাজ্য চৰকাৰ কোনৰে কেন্দ্ৰ নিকটৰে নিজৰ যথাৰ্থ দাবী উপস্থাপন কৰোপাহ তথ্য সৈতে আছে সেইকাৰণে আজি ৰাজ্য চৰকাৰ নিজে ফেল মাৰুক্ত এই কথা কোনো উপস্থাপন কৰিব